ইয়াৰে দুটা ভগ্নাংশ দিয়া আছে, এটা হৈছে 2/5 আনটো আছে 5/2। ইয়াৰে কোনটো ডাঙৰ কোনটো সৰু আমি কেনেকৈ উলিয়াম? জাস্ট ভগ্নাংশ দুটা আমি এনেকৈ লিখিম, লিখি পেলাই কি কৰিম, সিহঁতক ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি ল'ম। ফাৰ্ষ্ট আমি কৰিম ওপৰ প্ৰথমটোৰ লবৰ লগত দ্বিতীয়টোৰ হৰ, কিমান হ'ল 2 × 2 = 4, আৰু প্ৰথমটোৰ হৰৰ লগত দ্বিতীয়টোৰ লব 5 × 5 = কিমান 25। ইয়াৰে কোনটো সৰু কোনটো ডাঙৰ আমি সেইটো চাম, 4 সৰু, গতিকে প্ৰথম ভগ্নাংশটো কি হ'ব, সৰু হ'ব দ্বিতীয় ভগ্নাংশতকৈ। এইটো হৈছে ট্ৰিক্স।